দিনসকক আদে 6টা বজাত আহিম বুলি কইছে এ 7 বাজি গৈছে 8 বাজি বহি এতিয়া লগে হলাই যে পানি লগা অ পানি লগা এ এনেকৈ হে পুয়া ফাট ফিট কই সেন্টেন মাই লছা যে হে কবালে যাবা হবলা আজি গুলন হে কই দে এ নাই হব এ আমি হে বফ দেখা ভালে ফুইব যাম বুলি ভাবিলো এ তাকে বলু হে দিনদেশ ককাই দে ওই গাড়িখন 6টা বজাত আহিম বুলি করে এ এতিয়া হে 7টা বাজি 8 বাজি বহি এতিয়া আহি পোৱা নাই তাকে বলু ও ভাল কইছা ভাল কইছা হে আমিও গৈছিলো নহয় তোমালোকৰ বয়সত হে আমি হে গাড়ী চাইবত নেযাওঁ আকৌ হে আমি হে পুৱা একদম খোজকাই কাই যাওঁ হে গধূলি গৈ একদম উভতীয়া হয় আমি সেইবোৰ জেগা পুৱা দুই তিনিবাৰ ঘূৰিছোঁ একদম তোমালোকে দেখাই নাছিলা ন পানী লগা হে তুমি কি চিনি পোৱা কথা কোৱা হে মোৰ হে সৰু পোৱা যোৱা অভ্যাস আছে নহয় এ মোৰ যে হে মোমাই ঘৰ মোমাই ঘৰ হে মোৰ এণ্টাৰ্টিকাতে আছিল সেই জেগাবোৰ মই পোৱা ভালকৈ চিনি পাওঁ মৌ হে কথাই কথাহে কথা বমটো অলপ বেছিকৈ মাৰি দিলে নেকি হে এণ্টাৰ্টিকাত জানো মানুহ আছে এ বাদ্যহঁতে হে ওলোৱাই নাই হবলা অ পাপেকে সেই বেলটো আছে নহয় সেই সেইটোতে ঠং ঠং কৰি বজাই দিওঁ এইবাৰ শুনা পাব পোৱা টেইকা সেই বাইদেউহঁতে হবলা সেই ইমান কলা হৈ গ'লে সেই ডেকা বয়সতে আৰুতো সেই বোৱা হবলৈ আছিলে অ বাপেকে আৰু এবাৰ বজাই দিওঁ ঠং ঠঙে বজাই দিম ভৰি হাতে পোৱা একদম সেই বাটৰ সেই কোনে হাল্লা কৰি আছে চাচোন পানী লগা হে মই এইবাৰ যাই আছিলোঁ হে তোমালোকৰ সেই মাটি থাকিলে নুশুনা নহয় সেইবাবে আৰু সেই বেলটোকে মাৰি আছো আৰু ধাম ধুম অ ডিম্বেশ্বৰ হে তুমিহে হবলা এ মই বোলো আমাৰ হে এশিঙীয়া সাগৰটো আহি সেইকাৰণে ধং ধং কৰি আছে নেকি নাই নাই দিয়া ককা দেউ সেই কোনো এশিঙীয়া সাগৰ নহয় হে ময়ে বজাইছো দিয়া তুমি এনেকৈ হাতে ভৰিয়ে বেলটো মাৰি থকাতকৈ এই গাড়ীখনটো দি দিলে হ'ল নাই নাই দিয়ক ককাইদেউ ক'তনো আৰু আজিকালি সেই লকডাউনৰ বতৰতহে গাড়ী হৰ্ণ মাৰি গাড়ী বেটাৰী পোৱা খেদাম সেইবাবে আৰু সেই বেলটোকে মাৰি দিছো দিয়ক সেই বাইদেউহঁতক মাতক মাতক দেৰি হ'ব আৰু এইপিনে গুচি যাম কিন্তু কিন্তু ভালকৈ চাবা দেই সেই গাড়ীখন জাম্পিং জাপাং হৈ আছে এনেই তুমি সেই চুটি চাপা মানুহ এই সিকিয়ে বাহিৰলৈ ওলাই পৰিব লগা হলে হব আৰু তুমি যাবা আৰু এতিয়া ন সেই পইচাটো কিমান মান হল বা ককাইদেউ এনেতো মই সেই বেলেগ আহিলে 500 টকাকৈ লওঁ কিন্তু আপোনালোকে আহিছে যেতিয়া সেই আপোনালোকৰ সেই ল'ৰা ছোৱালীকেইটা মুখখন চাই পেলাই মই আৰু সেই 300 টকা এটা দিলে হ'ব দিয়ক অঁ ধৰা সেই নগদ 300 টকা এইটো লোৱা আহ দিয়ক এতিয়া পানী লগা হাত ভালকৈ যাবা দেই সেই তাতে সেই বৰফ বেছি নেখেলিবা আকৌ সেই জ্বৰ চৰ হ'ব লাগিলে আৰু তাত সেই কৰোণাই পাব লাগিলে পাবা আৰু সেকা তোমালোকে নহলে সেই টিকট চেণ্টাৰত গৈ সেই পানী লগাৰ লগত সেই টিকট কেইখন দেখাই আহাচোন তই জানো কি কথাবোৰ ক ভাবি পিনে ইহঁতে জানো অকলে যাব পাৰিব হা ময়ো যাব লাগিব ইহঁতৰ লগত তেতিয়াহে পাৰিব আৰু দেই তেন্তে বলা তুমিও অ বোলো হেল্ল' হে ৰাজীৱ হয়নে বাৰু অ অ হে আমি এইপিনে আহি ৰখি আছোঁ হে নাম্বাৰ 4 অ এইপিনে আহা অ ইয়াত বহি আছোঁ আহা এই পানী লগা আৰু সেই মাক আইতাকে সেই টিকেট চেকিং কৰিব গৈছে অ তোমালোকে ইয়ালৈ ডাইৰেক্ট আহা নিধি
বলা বেছি দেৰি কৰিব নালাগে আৰু সোনকালে ফোন কৰিলে সিহঁতি বোলে ফোন নম্বৰ ৱাৰ্ডত আছে নেকি বলা যাবলৈ হ'ল এই পটেশ্বৰীহঁতৰ মানে ইমান দেৰি কৈছে টিকট কেইটা চেকিং কৰোঁতে সেই মই গ'লেই ভাল আছে পাঁচ মিনিটত আহিলোঁ এই কৈছপাছিহঁতক সেই ট্ৰেইনত উঠাই আহিলোঁ সেই আজি বতক এইকেইটা এতিয়ালৈকে আহি পোৱা নাই টিকেট চেকিং কৰি বাপে বা পটেশ্বৰীহে তোমালোকৰ সেই টিকট কেইটা চেকিং কৰোঁতে সাধাৰণ সেই ইমান সময় লাগেনে সেই তেতিয়াৰ পৰা সেই বহি বহি মই ইয়াত পকৰ বিষাই গৈছে তোমালোকক সেই কৈছপাছিহঁতক সেই ট্ৰেইনত উঠাই দি আহিছোঁ আমাৰ ট্ৰেইনখন লাইন লাগিছে ৰাজীৱতে উঠিলে বুঝছা এটা বলা আমার সোনকালে রব রব নাযাব দাদা সকল ইস্কা হইয়া উস্কা সকলে বলে রজনীর ফুসকা আহা ভাইটি ফুসকা হয় ফুসকা সকলে ফ্লেভারের ফুসকা পাবা তুমি একদম যি ফ্লেভার লাগে জিলাপি ফ্লেভার করোনা ফ্লেভার স্যানিটাইজার ফ্লেভার সকলে ফ্লেভারের ফুসকা আনিছো মই ইয়াত হেই একো দৰকাৰ নাই ফুচকা চুচকাবোৰ খাবলৈ হে এই কৰোনাৰ দিন দেখা নাইতো হে মাস্ক মাৰি মাৰি ঘূৰিব দিছে ইয়াত সেই মানুহ দুনুহ নাই বাবে সেই মাস্কখন মৰা নাই মই হে দৰকাৰ নাই কোনো দৰকাৰ নাই এইবোৰ সেই কেনেকৈ বজাইছে ফুচকা চুচকা খাবলৈ বল এতিয়া সেই ট্ৰেইন যাবগৈ পিছত আৰু সেই নকবি মুখে যাব নেপালোঁ বুলি নিজে টিকটখন দেখাব যায় ইমানখন দেৰি কৰিলা আৰু এতিয়া ইমান দৌৰা দৌৰি কৰিব নালাগে বুজিছা আমাৰ এইটো দবা নহয় আমাৰ দবা পিছপিনে আহি আছে হোৱা নাই ৰবা কৈছপা চিয়াহঁতে জেগা লৈছে নহয় অ' আপতেশ্বৰী এইবাৰ মোৰ পিনে কি চাই এটা উঠা উঠা এইটোৱে দবা দিয়া ৰগা উঠ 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 সোনকালে উঠ কৈছপা সেই ভালে ভালে কৈছোঁ কিন্তু সেই মোবাইলটো ভিতৰত ভৰাই ল নহ'লে কিন্তু এই ট্ৰেইনত কোনোবা সেই মোবাইল চোবাইল কিন্তু চুৱাই নিব লগা হ'লে হ'ব কিন্তু বুজিছ সেই ভালকৈ ভৰাই ল ভিতৰত পুৱা পটেশ্বৰী এতিয়া সেই গাড়ীত উঠিলোঁ মানে মোৰ সেই টোপনি লাগিছে মই শুনোঁ দেই চাবা ইহঁতক বেছি টেটুভালি নাথাক কৈছোঁ সেই টোপনি লাগিছে শান্তিমতে টোপনি মাৰিব দেই আৰু নিজৰ টোপনি মাৰি ল এই ট্ৰেইনত কিন্তু নহ'লে টোপনি সতি হ'ব লাগে তাত একো চাব নাপাবি